দীপক শর্মাৰ ভিডিঅসমূহ সহজতে পাবৰ বাবে সাবস্ক্রাইব কৰক দীপক মোটিভেটৰ চেনেলটো আৰু বেল আইকন প্ৰেছ কৰক। যি কাম কৰিছা হিন্দীত এষাৰ কথা আছে, মইতো সদায় বিশ্বাস কৰোঁ যেতিয়া মই কিবা এটা কৰিব যাওঁ যিটো বস্তু মই পাৰিম নে নোৱাৰিম, পাৰিম নে নোৱাৰিম, মই তেতিয়া এটা দুটা শাৰী মনত পেলাওঁ। তোমালোকে মুখস্থ কৰিবা, যাৰ মুখস্থ আছে ভাল কথা আছেনে মনত? না হাৰ না জৰুৰী হে, না জিতনা জৰুৰী হে, জিন্দগি মে বস খেলনা জৰুৰী হে। না জিতনা জৰুৰী হে, মুখস্থ লাগিব এতিয়া অলপ পিছত আপ থেকে। না জিতনা জৰুৰী হে, না হাৰনা জৰুৰী হে, জিন্দগি মে বস খেলনা জৰুৰী হে, জাষ্ট প্লে ইয়ৰ গেম অফ লাইফ। 1992ৰ কথা, বাৰ্চেলোনা অলিম্পিক, ডেৰেক ৰেমেণ্ড এজন দৌৰবিদ, পঢ়া 1990ৰ দৌৰবিদ, তোমালোকে নাম শুনিবা। তেওঁ কি হৈছিল, বাৰ্চেলোনা অলিম্পিক আৰম্ভ হোৱাৰ আগে আগে সকলোৱে নিশ্চিত আছিল যে ডেৰেক ৰেমেণ্ডে বাৰ্চেলোনা অলিম্পিকত গোল্ড মেডেল পাব, সকলো নিশ্চিত আছিল। থাকে নহয় তেনেকুৱা, শচীন বেট কৰিব যোৱাৰ লগে লগে যে থাকি পাৰে ফিফটি এটা মাৰিবই, মোৰ পৰীক্ষাৰ ৰিজাল্টত আকৌ তোমালোকে থাকে নাই, বহি লৈছা নাই, কিছুমানে নলয় গৈ, কাৰণ গম পোৱা আছে চল্লিছে যাম। কিছুমান আকৌ টিচাৰৰ ফেভৰেট থাকে, কিমান কিন্তু 19ৰ পৰাটো খাটাং, আৰু মোৰ নিচিনা কি, মোৰ নিচিনা কিছুমান থাকে সদায় ঘৰ 38.5 পামে, আধাটো যিহেতু মই এতিয়াও বুজি নাপ। আচ্ছা যিয়ে নহওক, গতিকে অল আৰ শ্বুৰ অফ দ্য ফেক্ট দেট ডাইৰেক্ট টুৰ্ণামেণ্টে গোল্ড মেডেল জিকিব। অকণমান দৌৰাৰ কিন্তু দুৰ্ভাগ্য, যেতিয়া দৌৰি দৌৰটো আৰম্ভ হ'ল, তেতিয়া যেন ইউটিউবে ভিডিঅ'টো চাবা, বুকুত বহুত সাহস পাবা, বহুত সাহস পাবা। মই পাওঁ দৌৰিব আৰম্ভ কৰিলে অকণমান যোৱাৰ লগে লগে কি হ'ল, তেওঁৰ ভৰিত ক্ৰেম্প আহি গ'ল। ক্ৰেম্প মানে যিকালে ক্ৰিকেট জানে জানিব, মানে তেওঁ বাগৰি গ'ল, এই যিটো তেওঁ ৰ' আছিল তাতে বাগৰি যায়, তেওঁ উঠিব নোৱাৰি, তেওঁ হুক শুকাই কান্দি দিলে। কান্দি দি আমি হ'লে কি হ'ল, তাতে পৰি যায় চিধা লেবেজা নহ'ল, মামা আকৌ কিবা বন্ধু চন্দাই উঠি উঠে অকল হয় দেই, কিবা কৰি উঠালে হয় নহয়, ডাইৰেক্ট ক্ৰেমেণ্ডৰ সি নিজে উঠিলে। তেওঁ উঠিলে, তুমি চাবা, মই কৈছোঁ, মই কোৱাতকৈ চকু পানী ওলাম, মই আই ক্ৰাই ডিম আই চি দেটছ ৱাই আই থট দেট ইট আই শ্বুড শ্বেয়াৰ ইট উইথ। উঠিলে, উঠি তেওঁ এখন ভৰি, যিখন ভৰি ক্ৰেম্প পাইছিল তেওঁ এনেকৈ ল'লে, মুৰ্গী কুকুৰা যুঁজ যে থাকে, এখন ল'লে আৰু এখন ভৰি ইয়াত দি তেওঁ এখোজ এখোজকৈ এখন ভৰিৰে তেওঁ আগবাঢ়ি গৈ থাকিল। এজন মানুহ দৌৰি আহিল ভিৰৰ মাজৰ পৰা, চিকিউৰিটি আহিব দিয়া আছিল, বাধা দি আহিলে, ক'লে তেওঁ আছিল ডেৰেক ৰেমেণ্ডৰ দেউতাক, তেওঁ অডিয়েঞ্চ হিচাপে আছিল, তেওঁ স্পেক্টেটৰ হিচাপে আছিল। ডেৰেক ৰেমেণ্ডৰ দেউতাকে ক'লে বোলে, বাবা তুমি দৌৰিব নালাগে, বাবা তুমি কষ্ট পাইছা, মই দুখ পাইছোঁ, ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড বাবা চোৱা প্ৰাইজ অলৰেডি এনাউন্স হৈ গ'ল, তোমাৰ তুমি আৰু দৌৰি কি কৰিবা, একোতো নোপোৱা। এতিয়া ডেৰেক ৰেমেণ্ডে কি কৈছিল জানেনে, ডেৰেক ৰেমেণ্ডে কৈছিল, পাপা মই ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড পাব অহা নাছিলোঁ, মোৰ সপোন আছিল 1992 বাৰ্চেলোনা অলিম্পিকত মই দৌৰিম আৰু মই দৌৰটো কমপ্লিট কৰি হে এৰিম, যিখিনি মোৰ অফ চাইছে ইন মাই লাইফ আই ফাইট উইথ দেম। তাৰপিছত লাহে লাহে তেতিয়া বাপেকে, উপায় নাই, জিদ্দি ল'ৰা, বাপেকে ক'লে বোলে, আহা বেটা একেলগে আমি দৌৰোঁ আৰু সেই যিটো সীমা সেইটো চুব যাওঁ। তেতিয়া ডাইৰেক্ট ৰেমেণ্ডে নিজৰ দেউতাকৰ কান্ধত হাতটো থৈ এখোজ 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 গৈ সেই সীমাৰেখা চুইছিল আৰু হি ফেল্ট হিমচেল্ফ ভেৰি ভেৰি হেপ্পী। 60,000 অডিয়েঞ্চ ৱেৰ দেয়াৰ এট দেট পইণ্ট অফ টাইম, 60,000 দৰ্শক আছিল সেই ষ্টেডিয়ামত, সকলোৱে থিয় হৈ অভিবাদন জনাইছিল ডাইৰেক্ট ৰেমেণ্ডত, জয় বিজয়ৰ বাবে নহয় স্পিৰিট, সেইকাৰণে ক'ম স্পিৰিট অলৱেজ উইনছ। তাৰপিছত 60,000, আজি বাৰ্চেলোনা অলিম্পিকত গোল্ড মেডেল কোনে পাইছে, চিলভাৰ মেডেল কোনে পাইছে, ব্ৰঞ্জ মেডেল, নো ওৱান বদৰ্ছ, নো ওৱান বদৰ্ছ, ইমান ল'ৰা ছোৱালী ষ্টেণ্ড কৰে, ষ্টেণ্ড কৰাটো বহুত ভাল কথা, কিন্তু প্ৰতি বছৰে চেঞ্জ হৈ থাকে, নো ওৱান বদৰ্ছ, কিন্তু যিয়ে স্পিৰিট এটি জীৱনত লাইফত কিবা এটা কাম কৰি যায় তেওঁৰ নাম ইতিহাসত সদায় থাকি যায়। সেইকাৰণে মই কৈছিলোঁ, না জিতনা জৰুৰী হে, না হাৰনা জৰুৰী হে, জিন্দগি মে বস খেলনা জৰুৰী হে।